আজি পবিত্ৰ ঈদ। দেশ ৰাজ্যৰ লগতে নলবাৰীতো উদযাপন কৰা হৈছে পবিত্ৰ ঈদ। সমগ্ৰ দেশ ৰাজ্যৰ লগতে নলবাৰীতো উলহ মালহেৰে উদযাপন কৰা হয় ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ উৎসৱ ঈদ উল ফিতৰ। ৰাতিপুৱা নলবাৰী ঈদগাহ ময়দানত নলবাৰী ঈদগাহ কমিটিৰ উদ্যোগত সমূহীয়া নামাজ আদায় কৰা হয়। সমূহীয়া নামাজৰ বাবে ওলাই আহে কেইবা সহস্ৰাধিক লোক। সমাজত শান্তিৰ সমৃদ্ধিৰ একতা ভাতৃত্ববোধ গঢ়ি তোলাৰ বাবে সমূহীয়াভাৱে নামাজ কৰা হয়। আমি সকলোকে ইমৰাক জনাইছোঁ। অসমবাসী ৰাইজক আমি বৰ সুখী যে আজি ধুনীয়া বতৰ হৈছে। দুবছৰ আমি ঈদ কৰিব পৰা নাই, সময়ভাৱে আজি ঈদ ঈদ পালন কৰিলোঁ। বহু হেজাৰ য'ত উপস্থিত হৈছে, গতিকে মই আমাৰ যিজন পৰিবাৰ দিগাৰ সদা তালা আটেখাতৰ চুক্ৰিয়া আদায় কৰিছোঁ আৰু লগতে অসমবাসী ৰাইজক ইয়াৰ পৰা অলগ জনাইছোঁ, ঈদৰ অলগ জনাইছোঁ। এইখিনি কৰাৰ কাৰণে আমাৰ নলবাৰী জিলা প্ৰশাসন, আৰক্ষী প্ৰশাসন, লগতে নলবাৰী পৌৰসভাই যথেষ্ট কষ্ট কৰি দিনে নিশাই যুদ্ধকালীন তৎপরতা আমার ঈদগাহান সাফ চিকুণ করার ক্ষেত্রে বিভিন্ন ধরনের সহায় করেছে। তার কারণে মই অন্তর ভরি ঈদ আমার পৌরসভার সকল কর্মকর্তা বিষয়া সকলকে মই শুক্রিয়া আদায় করছো, ধন্যবাদ জ্ঞাপন করছো। রাজ্য কি আহ্বান জানাব? আহ্বান জানাইছো এইটাই যে আমার সমাজত জুয়া মদ ভাং বিভিন্ন ধরনের অপা অন্যায় অবিচারে ভরি পড়ছে, গতিকে সেইবিলাক যাতে দূর হয় তার কারণে মই আহ্বান জানাইছো। আমার ভাষণত কৈছে ইমাম সাহেবে যে এই অন্যায় অবিচারবিলাক, বেয়া কামবিলাক, মদ ভাংবিলাক, জুয়াবিলাক পৰা আমি আঁতৰি থাকিব লাগে। প্ৰত্যেকখন সমাজে ইয়াৰ বিহিত ব্যৱস্থা ল'ব লাগে যাতে আমাৰ সমাজৰ পৰা এইবিলাক আঁতৰি যায় আৰু দেহত শান্তি সম্প্ৰীতি স্থাপন হয়, শান্তি সম্প্ৰীতি দেহত স্থাপন হয়। আৰু মই এই ক্ষেত্ৰত দৃঢ় প্ৰতিজ্ঞ, এই ক্ষেত্ৰত আমি ব্যৱস্থা গ্ৰহণ কৰিম ঈদগাহ কমিটিয়ে। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ নেক্সট। বহাগী উৎসব উদযাপন সমিতি মালয়বাৰীয়ে এইবেলি সগৌৰৱেৰে পালন কৰিব ৰূপালী জয়ন্তী বৰ্ষ। সেই উপলক্ষে চলিত বৰ্ষৰ 17 আৰু 18 মে'ত মালয় ক্ষেত্ৰত আয়োজন কৰা হৈছে দুদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচীৰ। 17 মে'ৰ সাংস্কৃতিক মঞ্চ মুখৰিত হ'ব 4th অসম আৰক্ষী বাহিনীৰ দ্বাৰা পৰিৱেশিত বিহু হুঁচৰিৰে। লগতে থাকিব ৰঞ্জন বেজবৰুৱা আৰু দীপশিখা শৰ্মাৰ এমুঠি যুগজয়ী গীতৰ শৰাই। দেশৰে চন্দ্ৰমা কালে ভাৰে আভৰে ও মোৰে চন্দ্ৰমা আনহাতে 18 মে'ৰ সন্ধিয়াৰ মুখ্য আকৰ্ষণ প্ৰিয়ংকা ভৰালীৰ সংগীতানুষ্ঠান। লগতে থাকিব কে কে আৰু মোহনৰ হাস্য ব্যংগ অনুষ্ঠান। আহক মালয়বাৰীৰ মালয় ক্ষেত্ৰলৈ 17 আৰু 18 মে'ত আৰু উপভোগ কৰক এইবেলি ৰূপালী জয়ন্তী বৰ্ষৰ সাংস্কৃতিক অনুষ্ঠানৰ কাৰ্যসূচী। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ MS সুলেমান মেডি শ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা MS সুলেমান মেডি শ্বপ, বিকে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।